আজি BTC য'ত আজি নিৰ্বাচনৰ আজি কি কয় বটা বলিছে সেই বটা বলাৰ সময়ত এই সংক্ৰান্ত যেটো ৰোগটো ই অকল সকলোতে বিয়পি যাব যদি অসমৰ সকলো ঠাইতে আমি প্ৰতিষেধ ল'ব লাগে বা সতৰ্কতা ল'ব লাগে মই আমিও ভাবো মই দৃঢ়তাৰে ভাবো যে BTC টো এই সতৰ্কতা লোৱাটো উচিত আমাৰ মানুহৰ যেটো মূল্য ঠিক সেই ধৰণেৰে BTC বা BTRD ভিতৰ যি অকল মানুহ বহবাক কৰে সেই সকলৰ জীৱনৰ মূল্যৰ ওপৰত আমি গুৰুত্ব দিব লাগে নিৰ্বাচনটো অলপ দিন পিছুৱাই দিবলৈ যে বহুত ক্ষতি হ'ব এটো নহয় আগেও নিৰ্বাচন কি কয় পছপন কৰাৰ উদাহৰণ আছে কেতিয়াবা বানপানীৰ কাৰণে আমাৰ মোৰ মনত আছে এবাৰ শিলচৰত আমাৰ ইয়াত হৈ গ'ল তাত বানপানী হোৱাৰ কাৰণে কিছুদিনৰ কাৰণে তাতো কি নিৰ্বাচন পিছুৱাই দিয়া হৈছিল কেতিয়াবা এবাৰ ধুবুৰীটো তেনে ধৰণৰ উদাহৰণ আছে যে সেয়ে মই ভাবো যে BTC নিৰ্বাচনটো আজি পিছুৱাই নিদি চৰকাৰে যে সেই অঞ্চলৰ ৰাইজৰ স্বাস্থ্যৰ প্ৰতি যে উপেক্ষা কৰিছে সেই অঞ্চলৰ ৰাইজৰ যে জীৱনৰ মূল্যৰ ওপৰত যে গুৰুত্ব দিয়া নাই মই সেইটোহে বুলি মই ভাবো মই এতিয়াও চৰকাৰক মই অনুৰোধ কৰো নাই ব্যক্তিগতভাৱে মই আজি কেবাদিনৰ পৰা কৈ আছো আপুনি মোৰ সোশ্যাল মিডিয়াত যদি চাই ফেসবুক বা টুইটাৰটো মই টুইট কৰিছো যে ইমিডিয়েটলি BTADৰ ইলেকশনটো পছপন কৰিব লাগে এটো মোৰ ব্যক্তিগত মন্তব্য আৰু দলীয়ভাৱে যোৱাকালিৰ পৰা আমাৰ চৰ্চাত আহিছে এটো আৰু চৰকাৰে ভাল সুন্দৰভাৱে এটো ডিসকাশন কৰি ইলেকশন কমিশনৰ লগত চিন্তা মানে বৈঠক কৰি পেলে ইয়াত ভাল ডিসিশন এটা লব খুব সোনকালে গতিকে ব্যক্তিগতক হিচাপে I am not in favor of holding election in BTAD. BTAD deta election or jeto prochar hoise hetu no doubt ami dhoi loisu tat infected manu nai kono manu nai election korile problem no hoy kintu jodi keneba ke ek duita thaki jay aru he manu khine infection hobo jay there will be a mass casualty to gotike hekhini tu ami risk lua to usit no hoy aru ami aji date ejon চিকিৎসক হিচাপে মই ভাবো আমি প্ৰিভেনচনটো ওপৰত বেছি গুৰুত্ব দিব লাগে